প্রেম অপরাধ আর আরক্ষী আইনলৈ কেৰেপ নকৰে ব্যক্তিগত চিকিৎসালয়ে। ভুক্তভোগী যুবতীর অসন্মতির পাছতো বাইহাতা চারিআলির অভেল নামৰ চিকিৎসালয়ত গর্ভপাত। ধনৰ লোভ আৰু চতুৰ যুবকৰ দুষ্কাৰ্যত হাত উজান দিলে ব্যক্তিগত চিকিৎসালয়ে। ইফালে যুবকজনৰ এই দুষ্কাৰ্যৰ পাছতেই থানালৈ তাঁত বাতি কঢ়া ভুক্তভোগী পৰিয়ালক ওলোটাই আৰক্ষীয়েহে ভয় ভাবুকি দিয়াৰ অভিযোগ উত্থাপন হৈছে। আজি প্ৰায় 8 বছৰ প্ৰেমৰ সম্পৰ্ক হোৱাৰ পিছত দুয়োজনৰ মাজত শাৰীৰিক সম্পৰ্ক হ'ল। তাৰপিছত আমি গম পালোঁ, গম পোৱাৰ পিছত কথাটো ইটো সিটো গম পোৱাৰ পিছত গম পালোঁ যে তাক সোধাত তাই ক'লে কি আজিৰ পৰা প্ৰায় চাৰিমাহমান আগতে বাইহাটা চাৰিআলিৰ অভেলত লৈ গৈ এই ল'ৰাজনৰ লগত দুয়োটা মিলি কেনে ছোৱালীজনী প্ৰেগনেণ্ট আছিলে বোলে, দুমাহ প্ৰেগনেণ্ট হোৱাত ইয়াত আনি কেনে সি নিজে হাজবেণ্ড হৈছে। বাইহাটা চাৰিআলি আৰক্ষী থানাৰ অন্তৰ্গত সুক্তাগুৰি গাঁৱৰ যুৱক নিতুল আলী নামৰ যুৱকজনৰ সৈতে আছিল যুৱতীগৰাকীৰ 8 বছৰীয়া প্ৰেমৰ সম্পৰ্ক। তাৰ মাজতে এই বিপদৰ সন্মুখীন হ'ল প্ৰেমিকাসহ ভুক্তভোগী পৰিয়ালটো। 24/10/2023 তাৰিখে এফ আই আৰ দিলোঁ ইয়াৰ বাইহাটা চাৰিআলি থানাত। এফ আই আৰ দিব অহাৰ দুদিন পিছতে মই আহিলোঁ। আহি যিজন মেইন অ' চি তেখেতক ক'লোঁ, ছাৰ কেছটো কি হ'ব? তেখেতে মোক দাবী ধমকি দিয়ে। তেখেতে কয় কি আপোনালোকে গোটেই জানা, ঘৰৰ মানুহ গোটেই জানি কেনে ল'ৰাটোক ফাঁচাইছে, আপোনালোকে আমাৰ পৰিয়ালটোকে জেলৰ ভিতৰত সোমাই থ'ম বুলি ভাবুকি দিয়ে মেইন অ' চিজনে। ঘটনাৰ 18টা দিন উকলি যোৱাৰ পাছতো বাইহাটা আৰক্ষীয়ে ব্যৱস্থা নোলোৱাত এতিয়া কামৰূপ জিলা আৰক্ষী অধীক্ষকৰ কাষ চাপিছে ভুক্তভোগী পৰিয়ালটো। বাইহাটাৰ পৰা শ্ৰীমন্ত দাস, News18 অসম নৰ্থ ইষ্ট। প্ৰেম অপৰাধ আৰু আৰক্ষী আইনলৈ কেৰেপ নকৰে ব্যক্তিগত চিকিৎসালয়ে। ভুক্তভোগী যুৱতীৰ অসন্মতিৰ পাছতো বাইহাটা চাৰিআলিৰ অভেল নামৰ চিকিৎসালয়ত গৰ্ভপাত। ধনৰ লোভ আৰু চতুৰ যুৱকৰ দুষ্কাৰ্যত হাত উজান দিলে ব্যক্তিগত চিকিৎসালয়ে। ইফালে যুৱকজনৰ এই দুষ্কাৰ্যৰ পাছতেই থানালৈ তাঁত বাতি কঢ়া ভুক্তভোগী পৰিয়ালক ওলোটাই আৰক্ষীয়েহে ভয় ভাবুকি দিয়াৰ অভিযোগ উত্থাপন হৈছে। আজি প্ৰায় 8 বছৰ প্ৰেমৰ সম্পৰ্ক হোৱাৰ পিছত দুয়োজনৰ মাজত শাৰীৰিক সম্পৰ্কও হ'ল। তাৰপিছত আমি গম পালোঁ, গম পোৱাৰ পিছত কথাটো ইটো সিটো গম পোৱাৰ পিছত গম পালোঁ যে তাক সোধাত তাই ক'লে কি আজিৰ পৰা প্ৰায় চাৰিমাহমান আগতে বাইহাটা চাৰিআলিৰ অভেলত লৈ গৈ এই ল'ৰাজনৰ লগত দুয়োটা মিলি কেনে ছোৱালীজনী প্ৰেগনেণ্ট আছিলে বোলে, দুমাহ প্ৰেগনেণ্ট হোৱাত ইয়াত আনি কেনে সি নিজে হাজবেণ্ড হৈছে। বাইহাটা চাৰিআলি আৰক্ষী থানাৰ অন্তৰ্গত সুক্তাগুৰি গাঁৱৰ যুৱক নিতুল আলী নামৰ যুৱকজনৰ সৈতে আছিল যুৱতীগৰাকীৰ 8 বছৰীয়া প্ৰেমৰ সম্পৰ্ক। তাৰ মাজতে এই বিপদৰ সন্মুখীন হ'ল প্ৰেমিকাসহ ভুক্তভোগী পৰিয়ালটো। 24/10/2023 তাৰিখে এফ আই আৰ দিলোঁ ইয়াৰ বাইহাটা চাৰিআলি থানাত। এফ আই আৰ দিব অহাৰ দুদিন পিছতে মই আহিলোঁ। আহি যিজন মেইন অ' চি তেখেতক ক'লোঁ, ছাৰ কেছটো কি হ'ব? তেখেতে মোক দাবী ধমকি দিয়ে। তেখেতে কয় কি আপোনালোকে গোটেই জানা, ঘৰৰ মানুহ গোটেই জানি কেনে ল'ৰাটোক ফাঁচাইছে, আপোনালোকে আমাৰ পৰিয়ালটোকে জেলৰ ভিতৰত সোমাই থ'ম বুলি ভাবুকি দিয়ে মেইন অ'চিজনে। ঘটনাৰ 18টা দিন উকলি যোৱাৰ পাছতো বাইহাটা আৰক্ষীয়ে ব্যৱস্থা নোলোৱাত এতিয়া কামৰূপ জিলা আৰক্ষী অধীক্ষকৰ কাষ চাপিছে ভুক্তভোগী পৰিয়ালটো। বাইহাটাৰ পৰা শ্ৰীমন্ত দাস, News18 অসম নৰ্থ ইষ্ট।